মহানগৰীৰ মাজমজিয়াতে প্ৰায় চল্লিশখন তাঁতশাল স্থাপন কৰি আমাৰ পৰম্পৰাগত পাট মুগাৰ কাপোৰ উৎপাদন কৰি নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে এগৰাকী মহিলাই। তেওঁৰ নাম হৈছে কল্পনা তামুলী। মই আছোঁ তেওঁৰ বাসগৃহত আৰু তেওঁৰ ঘৰ হৈছে চানমাৰি কলনীৰ নিজৰা পাৰত থকা অৰ্জুন পথত। আৰু ঘৰতে তেওঁৰ কেইবাখনো তাঁতশাল আছে আৰু ঘৰৰ বাহিৰতো তেওঁৰ কেইবাখনো তাঁতশাল আছে। আজি তেওঁৰ বিষয়ে আমি জানিম, তেওঁৰ লগত কথা পাতিম আৰু চাম তেওঁৰ তাঁতশাল। আমি ধুনীয়া ধুনীয়া কাপোৰ পিন্ধো, কিন্তু কেনেকৈ কৰে গোটেই প্ৰচেছটো আজি আমি আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। আহক কথা পাতোঁ আৰু জানো তেওঁৰ বিষয়ে কিছু কথা। এগৰাকী উদ্যমী, সাহসী আৰু সপোন দেখা নাৰী, যিগৰাকী মহিলা আন বহুতৰ বাবে হৈ পৰিছে প্ৰেৰণাৰ উৎস। কি কৰিছে এগৰাকী নাৰীয়ে, কিয় তেওঁ আনৰ বাবে হৈ পৰিছে প্ৰেৰণাৰ উৎস? হয়, তেওঁৰ নাম কল্পনা তামুলী। পৰম্পৰাগত তাঁতশালখনো হ'ব পাৰে আমাৰ উপাৰ্জনৰ অন্যতম উৎস। তাঁতশালেও কোনো মহিলাক দিব পাৰে স্বাৱলম্বিতাৰ পথ, এই কথাই প্ৰতিপন্ন কৰিছে এগৰাকী ব্যতিক্ৰমী কল্পনা তামুলীয়ে। বিগত ডেৰ দশক ধৰি আমাৰ সমাজৰ পৰা হেৰাই যাব খোজা তাঁতশাল তেওঁ ধৰি ৰখাই নহয়, স্বাৱলম্বিতাৰ উৎস হিচাপে প্ৰতিষ্ঠা কৰিছে তেওঁ। গুৱাহাটী মহানগৰীত কল্পনা তামুলীয়ে স্থাপন কৰিছে 15খন তাঁতশাল। এই তাঁতশালত নিজৰ জৰিয়তে তেওঁ উন্নত মানৰ কাপোৰ উৎপাদন কৰি গঢ়ি তুলিছে লাভজনক বজাৰ। তাঁতশালত তেওঁ উৎপাদন কৰিছে আটক ধুনীয়া মেখেলা চাদৰ। উৎপাদিত এই কাপোৰলৈ ৰৈ থাকে আগ্ৰহী বহুজন। কষ্ট, সহিষ্ণুতা আৰু লক্ষ্য নিৰ্দিষ্ট হৈ থাকিলে সফলতা নিজৰ হাতৰ মুঠিত, এই কথাই প্ৰতিপন্ন কৰিছে কল্পনা তামুলীয়ে। অৰ্থনৈতিকভাৱে স্বাৱলম্বী হোৱাৰ লগতে আন বহুজনক তেওঁ দিছে কৰ্মসংস্থাপন। এনেদৰে বিগত 15টা বছৰ বস্ত্ৰশিল্প উদ্যোগত জড়িত হৈ আছে এইগৰাকী উদ্যমী নাৰী। দুচকুত আছে অযুত সপোন, সেই সপোন এতিয়া বাস্তৱ, আগবাঢ়ি গৈছে কল্পনা তামুলী। চৰকাৰী সাহায্যলৈও আশা নকৰি কষ্ট আৰু সাধনাৰ বলত আগবাঢ়ি যোৱা কল্পনা তামুলী হওক আন হাজাৰজনৰ বাবে প্ৰেৰণা। আমি আশা কৰিলোঁ জীৱনত অধিক সফলতাৰ বাট বুলক কল্পনা তামুলীয়ে। তোমাক এতিয়া মই বোলা দেখাওঁ ক'ত এই ধুনীয়া কাপোৰবিলাক কৰি আছোঁ। ঘৰতে আৰু তেওঁ খুব ধুনীয়া ঘৰটোত আৰু ধুনীয়া ধুনীয়া কাপোৰৰ লগতে ধুনীয়া ঘৰটো আমি চাইছোঁ আৰু ধুনীয়া ফুলনি, ফুলৰ বাগিচাৰ মাজত ধুনীয়া এটা ঘৰ। আপোনাৰ কেইখন শাল আছে টোটেল? মোৰ ইয়াত আছে 17খন ঘৰত আৰু মোৰ 2-3 জাগা বেলেগতো ৰাখিছোঁ। একেলগে ইমান মাজমজিয়াত ইমান গোল্ডেন য়েল্লো, এইটো হোৱাইট বেছত লাইট লাইট কালাৰ বিলাক মেক্সিমাম ইয়াত লাইট কালাৰ কৰা হয়। আচ্ছা, মানে লাইট ডাৰ্ক কাৰণে বেলেগ বেলেগ থাকে? বেলেগ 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 বেলেগ। এতিয়া যেনেকে ৰঙা, ৰাণী, অৰেঞ্জ বা এনেকুৱা যিবিলাক ৰেডিছ ডাৰ্ক কালাৰ, এতিয়া কেতিয়াবা আমি বেলেগ এটা নতুন শ্বেড উলিয়াবলৈ বেলেগ কালাৰো মাৰোঁ, কিন্তু ইয়াত মেক্সিমাম তেনেকুৱা কাপোৰবিলাক এইটো বেছত কৰা যায়। এয়া জয়ন্ত, আমাৰ ঘৰত ইয়াত আমাৰ ইণ্ডাষ্ট্ৰীত প্ৰায় 8-9 বছৰ হ'ল। পুৰণা আটাইতকৈ পুৰণা নেকি আপুনি? আটাইতকৈ পুৰণা আৰু আছে, কিন্তু মানে আপুনি কোন হয়? দৰঙৰ। ই ধৰা ৰঙা বেছটোত ৰঙাই মাৰিছে, তো কালাৰটো এইটো আৰু এক্সেক্টলি এইটো ওলাব, এইটো ওলাব পুৰা ৰঙা। গুণা আৰু এতিয়া একচুৱেলি খুব বেলেগ বেলেগ ধৰণৰো মানে ৰংবিলাক মানুহে বিচাৰে। এতিয়া সেই ৰঙাৰ লগত কালাৰ বেলেগ বেলেগ কৰি কৰি আমি বহুত বহুত বেলেগ ধৰণৰ ৰঙো উলিয়াব পাৰোঁ। লাইক এতিয়া বগাৰ কিবা এটা ৰং যদি ৰঙাত মাৰি দিওঁ, কালাৰটো একদম বেলেগ হৈ যায়। তো সেইবিলাক নতুন নতুন বস্তু উলিয়াই থাকোঁ আৰু। এযোৰ কাপোৰত কিমান সূতা লাগে বাৰু? সূতা নিয়াৰ 300 গ্ৰামছ লাগে বাণীটো, সেইটো আৰু। আজিকালি তুমি দেখিবা আমাৰ অসমীয়া কাপোৰত নিয়েৰ পইণ্ট প্ৰায় 200+ কালাৰ দেখিবা, মানে যাক যি লাগে। ধৰা এতিয়া পিচ, এই পিচটো ৰেডত যেতিয়া মাৰিছে এই কালাৰটো দেখিছা, একদম বেলেগ ধৰণৰ এটা পিচ কালাৰ, এটা ধুনীয়া এটা শ্বাইন থকা ব্ৰাইট পিচ এটা ওলাইছে। আৰু এই কালাৰটো
যিকোনো ধৰণৰ কমপ্লেক্সনৰ মানে লেডিৰ লগতে ভাল দেখিব লাগে এটো এনেও ভাল লাগে কালৰ এটা এটো ধুনিয়া কালৰ মিঠা ৰং এটা মানে আজি কালি এটো কইনায়ো খুব পিন্ধে দেই আচ্ছা এটা আপুনি যে কয় এটো মানে দেখটো ৰঙা ৰঙা তাক মানিটোত আমি এই পিচ কালৰটো দিছো কিমান ডিফৰেন্স আহে সকছন এটো লগত দেখিলে ডিফৰেন্স আও এটা বেলেগ ধৰণৰ শাইন এটা আহে ঠিক এই কালৰটোৱে যেতিয়া তুমি আকৌ হোৱাইট বেছ এটাত মাৰি দিবা কালৰটো যেতিয়া একদম লাইট এজ এ মসুর ডাইলর লাইট কালার এটা হয় একদম লাইটেস্ট শেড হেটু লৈ আহি যায় আর এটো যেটা ব্ল্যাকট মাই দিবা তেতিয়া আকো এটা মানে ব্রাউনিশ শেড এটা আহে তো এটো বেস রঙর খেলা আর হেটু মানে আপোনালকে সকে চাই ভাল লাগে না বেলেগ লাগে এটা কালার কিন্তু হি তিনটা লৈ যাব তিনটা কি সাইটা পাঁচটা জিমান তুমি লেংথ টু চেঞ্জ করিবা ইয়ারে র‍্যাপ টু হেটু মানে চেঞ্জ কৰি থাকিব কালারৰ ইফেক্ট হেটু হল জাদু জাদু থাকে গোল্ডেন কালার তিয়াই থাকব লাগে নাকি তিয়াই থাকব লাগে তেতিয়াই পিট খাই যায় এটু মানে গুণাটো নাকি গুণাটো গুণাটো আচ্ছা এটু গুণা গুণা ইয়া ধৰা ছয়ডাল সাতডাল ও এনেকে এটা কৰি পেলাই কিমান ডাট হয় অ ডাট হয় হেটুৰ ওপৰত গুণাৰ মানে হে গেট আপটো আহিব আৰু এটো মই ফার্স্ট টাইম আছে এনেকা সুইছ আছে পানি তিয়াই পা দেখা পাইছো এনেকে ইহতে কি কৰে এটু বস্তু কি কৰিব লাগিব এটা স্কেচ পেন এটা ললো লৈ পেলাই তার আগ দুই ফালৰ খিনি কাটি পেলাই আৰে মুহুৰাটো ফিট কৰিব পৰা এটা মানে সিস্টেম আছে সেই স্কেচ পেনত মানে এটু মেৰিয়াই লৈ কৰিব লাগিব আচ্ছা এইবিলাক মানে অলপ টেকনিকৰ কাম মান ইজি নহয় এটা ইয়াত মানে কেডাল গুণাকে কৰা আছে সদাল সদাল আছে আচ্ছা এই গুটে ফুলটো সদাল গুণা থব ন সদাল গুণা হেনে কোৱা বহুতখিনি লাগি যায় আৰু সদাল কৰি পকাই লয় হ্যাঁ হ্যাঁ এটা এটো বিরাট লাইট কালার বেসটো বিরাটই লাইট কিন্তু এটো ব্ল্যাকট মারুতে কালারটো এফেক্ট বেলেগ আছে আচ্ছা ইয়া বেস কোনটো কালার দিছে হেতু পিচ কালার নিছে না নহয় পিচ কালার নিছে না এটো খুব সুন্দর কালার এটা অল ব্ল্যাক ধরনের পিঙ্ক এটা খুব ধুনিয়া রং এটা হইছে ব্ল্যাকটিয়ার কারণে এটো কালারটো ইয়াতে আছে খুব ধুনিয়া রং ব্ল্যাক ধরনের পিঙ্ক এটা এটো আর এটো ব্ল্যাকটিয়ার ব্ল্যাক এনেকো এটা রং আছে কালারটো একদম বেলেগ হৈ গৈছে এজো কাপুর হতে কিমান সময় লাগে কিমান দিন লাগে দিন লাগে মানে এতিয়া এটা বাটিত করলে ওয়ান উইক মানত এজ স্ট্যান্ডার্ড কাপড় হয় এটা বাটিত করলে বেলেগে বেলেগে করে তিন দিন চারি দিনত দুটা বাটিত যদি তুমি মানে মিলাই লগোয়া এখনত চাদর লগালা এখনত ধরা তুমি মেখেলা লগাইছা তেনেকে তিন চারি দিনত হয়ে যাব এয়া হল আইমনি সাংমাই এওঁ ঘর রহা নগাঁর রহা আমার ইয়াত আট বছর মান হল আট বছর মান হল তাই সিঙ্গল মাদার ছোৱালী ডাঙৰ কৰিছে কাম কৰিছে ছোৱালী পঢ়াইছে ছোৱালী ঘৰত থাকে মাক দেউতাকে চাই ছোৱালী এবাৰ ক্লাস কোন ক্লাস পালে ক্লাস এইট পাব একদম অকণমানি থাকোঁতে তাই ইয়াত আহিছিল তাই এবাৰ ক্লাস এইট পাব আমাৰ ইয়াতে তাই কাম মানে ভালকে অলপ জানিছিল কিন্তু ইয়াতেহে পাকৈ থৈছে কাম বৈছে আৰু ভাল লাগে চাই থাকি মানে যেতিয়া কামত ব্যস্ত আছে চাই থাকি ভাল লাগে কেনেকৈ ইমান ধুনীয়া কাপোৰ এযোৰ ৰেডি হৈ যায় ন এনেকৈ যদি দেখা পাওঁ একো বুজি একোৱে বুজি নাপায় আৰু এইটোতো উল্টা হৈ থাকে গতিকে তাৰ বস্তুটোতো বেলেগ সেইটো চাইডেহে তাৰ ডিজাইনটো ওলায় ভিতৰৰ চাইডটো ভিতৰৰ চাইডটো মানে বেক চাইডটো লৈ কৰি থাকে বেক চাইডটো লৈ কৰি থাকে এটো এই কাপোৰযোৰ এটা কিমান হবলে বাকি আছে এটো জাস্ট ফুলখিনিয়ে বাকি আছে মানে এটো লাস্ট পার্ট লাস্ট পার্ট আচ্ছা পাটর কাপড়টো যেতিয়া তুমি আউটপুটটো দেখিবা এজোর কাপড় কিন্তু ইয়ার বহুত গিতাম পার্ট আছে বহুত খিনি করিহে এজোর কাপড় হয় ইমান মানে ইজি প্রসেসটো নহয় এটা মার্কেটৰ পৰা সুতা যে কিনি আনিলো তার আগত এই লেংথটো কৰা এটা মানে সাংঘাতিক কাম বাটি কাঢ়া পিছত মই এটা দেখুৱাম কেনেকে মানে ফিটিং কৰে এটা বাটি এইফালে আছে চাউৰ বোলা আৰু অজয় এজন লগৰ আহিছে আজি নতুন তেওঁৰ নামটো কি নামটো কি ৰেডিমেড কালাৰো পায় এনেকুৱা ববিন হিচাপে কৰি থোৱা থাকে এই বাতিকাৰী অহাৰ পিছত ইয়াৰ কেবাটাও ভাগ কাম থাকে যেনেকে ধৰা এডাল এডালকে বৰ মাজেৰে সোমাই টুইষ্ট কৰি ফিটিং কৰি ইয়াত লগোৱা তাৰপিছত আকৌ ফুল ব প্ৰত্যেকটা ফুলৰ এই সূতা ভাগে ভাগে উঠিবলৈ এই কিছুমান এনেকে ব বান্ধি দিব লাগে তেতিয়াহে ডিজাইনটো কাৰ্ডৰ অনুযায়ী সূতাখিনি দাং খাব মেকানিজমটো অলপ বেলেগ ইমান কথা থাকে বুজি নাপাওঁ সেইটো
এটা তেও কৰি আছে এইফালে মই দেখুৱাইছো তেও এতিয়া কৰি আছে সেই যে কৈছো কুটাবোৰ বান্ধি বান্ধি আছে এনেকে বান্ধি দিব প্ৰত্যেকটা পেৰ কৰি যাতে এই কাৰ্ডখনৰ মতে হে তাত যে কাৰ্ড মতিছত দেখো সেই কাৰ্ডৰ কাৰ্ড অনুযায়ী কুটাবোৰ ডাং খাই খাই যাব সেই ভাগে ভাগে গুণাবোৰ সোমাই বা কুটাবোৰ হে সোমাই এনেকে তাৰ ডিজাইনটো এইটো সাইডে আহি যাব प्लेन मारि जाब पारि इने किन्तु एतु होलेहे फुल टु उलाब তলৰ জাকিখিনি মাৰি দিয়াৰ লগে লগে ইমানখিনি মানে এটা গেপ এটা থাকিবলৈ হ'ব লাগিব সেই গেপটোৰ মাজে মাজে সেই হাতখিনি সোমাব এই টেকনিকেল কথা এইখিনিয়েই আৰু সৰু সুৰা বহুত আছে এতিয়া ধৰক সেইখিনি মেইনটেইন কৰিবলৈ এই যে এইটো নাচনি বুলি কয় এই নাচনিকেইডালত সূতাখিনিও এনেকুৱা মেজাৰমেণ্টত বান্ধিব লাগিব যাতে তাক ঠিকমতে দাঙি ধৰে দেখাত পটককে চালে এইবোৰ বস্তু চকুত নপৰে কিন্তু সৰু সুৰা বস্তু প্ৰত্যেকটা বস্তুৱে বিৰাট ইম্পৰ্টেণ্ট এইটো বস্তু নহ'লে এইখিনি কাম নহ'ব তেনেকুৱা কথা এনেকুৱা লাগে যে মানে কাপোৰ এযোৰ হৈ গ'ল সূতাখিনি ইমান গুণাখিনি ইমান কিন্তু তাৰ মানে বাহিৰেও মানে বহুত বস্তু হাইড হৈ থাকে তো হিডেন কষ্ট এটা বা হিডেন কষ্ট এটা হিডেন সময় এটা এক্সট্রা হেতু মানে নেদেখা পার্ট এটা বহুত থাকে সবাই এটা তেওঁলোকেতো কাপোৰ বোৱাটো তুমি দেখিলা একচুৱেলি কাপোৰটোতো ডাইৰেক্ট বব নৰে সূতাটো তাৰ আগত তেওঁলোকে জুগাৰ এটা দিয়ে মই এনেকৰ লগতো চিনাকি কৰি দিম প্ৰথম ধৰা এই মাৰ্কেটৰ পৰা আমি সূতাটো কালাৰ অনুযায়ী যি অৰ্ডাৰ থাকে আনি লৈ যাওঁ পাটৰ সূতা এনেক কিনিবলৈ পায় পোৱা যায় ন এই সূতিনি দি এযোৰ কাপোৰ হয় নেকি নাই নাই এইটো এটা খাত এতিয়া এনেকুৱা খাত এটা ইয়াত ধৰা ফ্ৰেমটোত লৈ নটাটোত ললে ঘূৰাই আছে এই সূতাখিনি হ'ল হোৱাৰ পিছত সেইগৰাকী জোতা ৰঙৰ নহয় এইটো ধৰা হালধীয়া মই তাত যে দেখুৱাইছিলো হালধীয়া কাপোৰযোৰ হালধীয়া সূতা লৈ আছে ইফালে আকৌ ওপৰত আছে বেলেগ এখন হাল তাত এইটো কালাৰ কৰি আছে ওলাই আছে ওলালেহে তাত তো তেওঁ লৈ আছে লোৱাৰ পিছৰ পাৰ্টটো হ'ল এইটো এই নটাটোৰ পৰা এনেকুৱা ধৰণৰ ধৰা ৰঙা কাপোৰো মাৰি থকা দেখিছা ৰঙা নটাটো লৈছে লৈ পেলাই সেনেকে মুহুৰা কৰি দিছে আচ্ছা তেতিয়া বনাব বনাব আচ্ছা ইমানখিনি প্ৰচেছৰ পিছত সেইটো বনাব তাৰপিছত কাপোৰযোৰ হ'ব যাব আৰু তেনেকে দেখিছা নহয় তাত যে গুণা ছডাল ছডাল ছটা ৰিলৰ পৰা এটা কৰি পেলাই তেনেকে লোৱা সেইবোৰো আছে ইয়াতে ঘৰ নে আপোনাৰ মিনাপুৰ আমাৰ অলপ পাহাৰৰ ওপৰত থাকে আচ্ছা ওপৰলে চোৱাই নাই লাষ্ট কৰিছে আপোনাৰ নামটো কি আপোনাৰ টুটু ডেকা আপোনাৰ আপোনাৰ চব ওচৰতে চব ওচৰৰে তাৰমানে ল'ৰা ছোৱালী ৰাতিপুৱা ঘৰৰ অকণমান মেইন কামখিনি কৰি আহি অলপ চবকে ভাত তাত বা স্কুল অফিচ পঠিয়াই যায় যোনে যি কৰে এইখিনি দিনত ৰাতিপুৱা এটা সময়ত আহে দুপৰীয়া গ'ল ভাত চাত বনাই খাই বৈ ল'ৰা ছোৱালীক বা ঘৰত যোন থাকে খুৱাই আকৌ তিনিটা চাৰে তিনিটাত আহি যায় আহি এতিয়া কৰি সন্ধিয়া আকৌ ঘৰ যাব তেওঁলোকৰো এটা নিজৰ হাত খৰচ ওলাই আছে সেইটো আৰু আপোনাৰ এতিয়া 16খন শাল আছে 17খন ইয়াত আছে আৰু বেলেগত মোৰ আৰু আছে 17খন ঘৰতে আছে ঘৰতে আছে আৰু বাকীকেইখন ক'ত আছে ইয়াতে মই দেখালোঁ যে দৰঙৰ ক'লে তেওঁলোকৰ একচুৱেলি কেনেকুৱা হৈছে মোৰ এই ল'ৰাটোৰ লগত আৰু কেইটামান আছিল যাৰ বিভিন্ন ধৰণৰ অসুবিধা সিহঁতে ইয়াতে কাম কৰিব নোৱাৰে কাৰোবাৰ ধৰক মাক ঢুকাই গ'ল ঘৈণীয়েকে অকলে বাচ্ছা বা গৰু চৰু এনেকুৱা বহুত ধৰণৰ থাকে তো সেইখিনি অকলে ল'ব কৰিব থাকিব নোৱাৰে তেতিয়া তেওঁলোকে ঘৰত গ'ল ঘৰতে দুখন চাৰিখন তেনেকৈ কৰি ল'লে তেওঁ বয় তেওঁৰ ৱাইফে বয় বা কিছুমানৰ এনেকুৱা থাকে বায়েক বা ভিনীয়েকৰ এটা সৰু ইণ্ডাষ্ট্ৰী আছিলে এজনৰ আছিল কিন্তু কিবা কিবি অভাৱত তেওঁলোকৰ সেইটো বন্ধ হৈ গ'ল
মই আকৌ নতুনকে রিস্টার্ট কৰি দিছো এটা তেওঁলোকে কাপোৰ গুনা হুতা জুগাৰ ডিজাইন সব মোৰ পৰা লয় কাপোৰ বনায় আকৌ দি যায় আমাৰ তা ট্রেন হৈ যোৱা আৰু মোৰ টেকনিক মতে কৰে এটা আপুনি মানে কেবা গৰাকীও আছে আপোনাৰ ষ্টাফ আছে উপার্জন দিবলৈ সক্ষম হৈছে তেওঁলোকে যেতিয়া যেনেকৈ সময় পাই পেলাই তেওঁলোকে নিজে কিবা এটা অৰ্জন কৰিব পাৰিছে উপার্জন কৰিছে ঠিক আছে এটা টিম ওয়ার্ক মানদণ্ড নেটওয়ার্ক নিউজ 18 নেটওয়ার্ক channels 15 languages 26 states 1200 plus reporters 66.9 crore viewers India's largest news network News 18 network channels 15 languages 26 states 1200 plus reporters 66.9 crore viewers India's largest news network এইযোৰ হ'ল আমাৰ সবৰে চিনাকি সোণালী সূতাৰ ৰাণী মুগা কাপোৰ দিগে বাণী পিয়'ৰ মুগা আৰু ইয়াত মই একদম সম্পূৰ্ণভাৱে ট্ৰেডিশ্যনেল ডিজাইন কৰিছোঁ তলৰখিনি আছে ইয়াত তলৰ ফুলটো হ'ল ডিমাচা ডিজাইন আৰু তাৰ ওপৰত আছে গছবুটাটো আমাৰ সবৰে প্ৰিয় আৰু সকলোৰে ঘৰত এযোৰ কাপোৰ নিশ্চয় এইটো ডিজাইনৰ আছেই তাত গ্ৰীণ আৰু ৰেড আৰু পহু ৰং এই তিনিটা ৰঙেৰে আমি বুটাবোৰ গোটেইকেইটা বুট কালাৰ মিলাই অল্টাৰনেটলি তেনেকৈ দিছোঁ ডিজাইনটো যাতে অলপ কালাৰফুল দেখি ভিউৱাৰ্চ এতিয়া এইযোৰ অকণমান বেলেগ ধৰণৰ নীলা কালাৰটো সচৰাচৰ আমি যিখিনি পাওঁ কালাৰ ব্লু কালাৰ সেই ব্লুতকৈ এইটো অকণমান বেলেগ কাৰণ ইয়াৰ লেংথটো ব্লু আৰু ব্লুত এটা আমি লাইট তাতকৈ অলপ লাইট শ্বেডৰ ব্লু মিক্স কৰি পেলাই কৰিছোঁ এইটো হিংখাপ আমাৰ সম্পূৰ্ণভাৱে অসমীয়া হিংখাপ ডিজাইন আৰু বডিটো প্লেইন ৰাখিছোঁ কাপোৰযোৰ যিকোনো অকেজনত বিয়াটো পিন্ধিব পাৰে বা অলপ লাইট সাধাৰণ কিছুমান অকেজনতো পিন্ধিব পৰাকৈ ইয়াক ডিজাইন কৰা হৈছে বডিটো প্লেইন মেখেলাত ওপৰলৈ বুটি আছে আৰু অকণ মিনা আছে তো যিসকলে অকণমান লাইট কালাৰ আৰু অকণমান কম কামৰ কাপোৰ বিচাৰে তেওঁলোকৰ কাৰণে এইযোৰ পাৰফেক্ট হ'ব দৰ্শকসকলক এইবাৰ এটা নতুন ৰং ঠিক নহয় এইটো আমাৰ চলি থকাই ৰং কিন্তু খুব ধুনীয়া উজ্জ্বল গোলাপী ৰং সদায় দিন ৰাত
দুইটা সময়তে পিন্ধিব পৰা ৰং, জোৰোণত পিন্ধিলেও ভাল লাগে বা ইভিনিং ৰিচেপশ্যনত পিন্ধাও ৰং, ধুনীয়া গুলপীয়া ৰং এটা, যিটো অসমীয়াত গুলপীয়া ৰং বুলি ক'ব পাৰি এইটো ৰং। আৰু ইয়াত একেবাৰে পুৰণা আমাৰ আগৰ দিনৰ চলি অহা গোলাপ লতা আৰু গোলাপ বুটাৰ ডিজাইন কৰা হৈছে ইয়াত সেউজীয়া মিনাৰে কাপোৰযোৰ। ইয়াত আপুনি কণ্ট্ৰাষ্ট ব্লাউজো কৰিব পাৰে ডাৰ্ক গ্ৰীণ, যদি ইভিনিং ৱেৰৰ কাৰণে ভাবে যে মই গধূলি পিন্ধিম, তো মই অকণমান বেলেগ দেখিবলৈ ডাঠ ৰঙৰ সেউজীয়া ৰংটোৰ ব্লাউজটো পিন্ধিব পাৰে, আৰু নহ'লে ছেইম কালাৰ ব্লাউজৰ লগতো এই কাপোৰযোৰ ভাল দেখিব। দীপিকা ভাল দেখিছা? আৰু ইয়াৰে এটা বস্তু, কাপোৰযোৰ অলপ লাইট পাইছা নিশ্চয়, কাৰণ ইয়াৰ মেখেলাখন কমফৰ্টেবল। ইয়াৰ মেখেলাখনো মই কেঁচাপাত কৰিছোঁ। কেঁচাপাত মেখেলাখন চবেই ভাল নাপায়, কিন্তু যোনে মানে ভাল, কিছুমান এনেকুৱা মহিলা থাকে অকল কেঁচাপাতৰ মেখেলাই বিচাৰে ছেইম মানে কালাৰটোতে, কাৰণ তেতিয়া খুব লাইট হয় কাপোৰযোৰ, আৰু কেঁচাপাতত গুণাৰ যিটো ইফেক্ট সেইটো খুব উজ্জ্বল দেখি, সেইকাৰণে বহুতে কেঁচাপাতৰ মেখেলা আজিকালি প্ৰেফাৰ কৰে। আগতে যেনেকৈ আছিলে অকল কেঁচাপাতৰ চাদৰখনহে পিন্ধে, বাকী মেখেলা ব্লাউজ পাত পিন্ধে, আজিকালি কিন্তু কেঁচাপাতৰ মেখেলা পিন্ধাটো খুব ট্ৰেণ্ডত আৰু খুব কমফৰ্টেবল। এইযোৰ একদম আমাৰ পুৰণা দিনৰ পৰাই চলি আছে এই কফি ৰংটো। অকল কফি কালাৰ এটা কৰিলে অকণমান দিগদাৰ হয়, সব ধৰণৰ ৰঙৰ মহিলাৰ সৈতে নুশুৱায়, সেইকাৰণে অকণমান কালাৰটো যাতে অলপ কম ৰঙৰ হ'লেও পিন্ধিব পাৰি, মই সেই বস্তুটো খুব গুৰুত্ব দিওঁ, যাতে সেই ৰংটো সকলো ধৰণৰ মহিলাকে শুৱায়। তাৰ কাৰণে ইয়াত অকণমান নিয়ন গ্ৰীণ সূতাৰ ৰংটো মানে হাইলাইট হয়, যাতে কাপোৰযোৰ অলপ উজ্জ্বল হয়। নিয়ন গ্ৰীণ ৰংটোৰে গোটেই গুণা সূতা, এটা গুণা এটা সূতা কৰি দিছোঁ, আৰু আঁচলটোতো বৰ্ডাৰটোতো লাইট, সেই যিটো মানে ব্ৰাইট গ্ৰীণ, সেই গ্ৰীণটো দি কাপোৰযোৰৰ এই যিটো হেৰি ভাৱ এটা, অকণমান কফিৰ যিটো কাৰোবাক যদি অলপ কম ৰং দেখায়, সেই গ্ৰীণটোৰে কম মানে গ্ৰীণটোৰে কমাব বুলি মই ভাবোঁ আৰু। আৰু দীপিকাই এই ৰংটো পিন্ধি পেলাই কেনেকুৱা পাইছা? কালাৰটো উজ্জ্বল, মানে এনেই কফি ৰংটো উজ্জ্বল খুব এটা নহয়, কিন্তু ইয়াত পাৰ্ট পাৰ্টকৈ যেনেকৈ আমি কৰি মানে এই ৰংটোৱে, সেউজীয়া ৰংটোৱে কফি ৰঙৰ যিটো এটা অনুজ্জ্বল ভাৱ এটা আছে নহয়, সেই ভাৱটো কমাই দিছে, আৰু সেইকাৰণে এই ৰংটো অলপ কম ৰঙৰ মহিলাই পিন্ধিলেও ভাল লাগিব। আৰু ইয়াত ডিজাইনটো তিন ধৰণৰ কলকা ডিজাইন কৰিছোঁ, ধৰক তলৰ ফুলখিনিটো এটা আমাৰ সৰু ফুলখন এনেই লতা, তাৰ ওপৰত এটা অকণমান ডাঙৰ ডিজাইন, আৰু বাকী গাটোত দুই ধৰণৰ সৰু সৰু কলকা, গতিকে ইয়াত সকলো ধৰণৰ মহিলাই পিন্ধিব পাৰিব আৰু ভালেই লাগিব পিন্ধিলেও। আজি আপোনালোকে লগ পালে ফেশ্বন ডিজাইনাৰ কল্পনা তামুলীক, আৰু মই ভাবোঁ আপোনালোকে লগ পাই ভাল পালে, তেওঁৰ ধুনীয়া ধুনীয়া কাপোৰবোৰ চাই ভাল পালে, আৰু সঁচাকৈ ভাল লাগিলে, গোটেই পৰিৱেশটো ভাল লাগিলে। আকৌ এবাৰ কৈছোঁ, আমি আপোনাৰ শালখন দেখিলোঁ, শাল বহুকেইখন আছে দেখা পালোঁ, বিৰাটেই ভাল লাগিল, বহুত বহুত ধন্যবাদ, আপোনাক লগ পায়ো বহুত ভাল লাগিলে। মোৰো বিৰাট ভাল লাগিল, তোমালোকৰ জৰিয়তে দৰ্শকেও মোৰ এই সৰু অনুষ্ঠানটো দেখিলে, শালৰ যিখিনি গোটেই প্ৰগ্ৰেমটো, গোটেই প্ৰচিডিউৰটো কেনেকৈ আমি কৰোঁ, তো সেইখিনি বহুতে নাজানে, সেইখিনি জানিও বহুতে ভাল পাব। ধন্যবাদ, বহুত বহুত ধন্যবাদ ইমানখিনি সময় আমাক দিলে, বহুত বহুত ধন্যবাদ। প্ৰিয় দৰ্শক, ইয়াৰ লগে লগে সময় হৈছে শ্ৰীময় আজি খণ্ডৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।